Hello students, welcome to my channel e-learning Hewa. In the previous video, I have discussed about the probability. Lots of my viewers complain about the sound issue of the video. I accept my fault. It is actually happens at the editing phase of the video. I am sorry for that and I advise my viewers to do use of headphones while watching the video. The link of the video is the description below. Today I am going to discuss about the concept of mean, median and mode and how to calculate this mean, median and mode for ungrouped data. So let's move to my computer screen. Today I am discussing about mean, median and mode. And this mean, median and mode are the three measures of average. The term average is used to express an amount that is typical for a data set. গড় হৈছে প্ৰতিনিধিমূলক মান যি কিছু সংখ্যক তথ্যৰ প্ৰতিনিধি হিচাপে কাম কৰে। ধৰা মই যদি ক্লাস 6 ৰ ছাত্ৰ-ছাত্ৰীসকলৰ গড় বয়স 12 বছৰ বুলি কওঁ এতিয়া প্ৰশ্নটো হ'ল সকলোৰে বয়স 12 বছৰ হয় জানো নহয় কাৰণ তাৰে কিছুমানৰ বয়স 12 বছৰতকৈ বেছি হ'ব আৰু কিছুমানৰ বয়স 12 বছৰতকৈ কম হ'ব কিন্তু ক্লাছৰ অধিকাংশ ছাত্ৰ-ছাত্ৰীৰ বয়স 12 বছৰ ওচৰ পাজৰে হ'ব গতিকে সেই কাৰণে কোৱা হ'ল যে ক্লাস 6 ৰ ছাত্ৰ-ছাত্ৰীসকলৰ গড় বয়স 12 বছৰ কাৰণ এই 12 বছৰটোৱে ক্লাস 6 ৰ ছাত্ৰ-ছাত্ৰীসকলৰ বয়সটো প্ৰতিনিধিত্ব কৰিছে এতিয়া ইয়াত আৰু এটা এক্সাম্পল দিয়া হৈছে ইয়াত কোৱা হৈছে যে ছাত্ৰ-ছাত্ৰীসকলে দৈনিক 3 ঘণ্টা সময় টিভি চাব লাগে গতিকে এভাৰেজটোৱে বুজাইছে যে বেছি সংখ্যক ছাত্ৰ-ছাত্ৰী দৈনিক 3 ঘণ্টা সময়কৈ টিভি চায় কিন্তু কথাটো হ'ল তাৰে কিছুমানে 3 ঘণ্টাতকৈ কম সময় টিভি চায় আৰু কিছুমানে 3 ঘণ্টাতকৈ বেছি সময় টিভি চাব পাৰে So average helps us to summarize the large amount of data into a single one. So we can say that it is a single value which can represent a set of observation and this representative usually a typical value and generally occupies the central position in such a way that some observations are larger and some observations are smaller than the central value. Now here there are different definitions of average that is mean, median and mode. বিভিন্ন প্ৰকাৰৰ তথ্য ব্যাখ্যা কৰিবলৈ বিভিন্ন প্ৰকাৰৰ সূচক বা কেন্দ্ৰীয় মানৰ আৱশ্যক হয় mean মধ্যমান median মধ্যমা মোড বহুলক এতিয়া আমি মধ্যমানৰ বিষয়ে আলোচনা কৰিম গতিকে মধ্যমান হৈছে কোনো তথ্যৰ সমষ্টিক যদি তথ্যৰ সংখ্যাৰে হৰণ কৰা হয় তাকে মধ্যমান বুলি কোৱা হয় that means if we divide the sum of the observation by the number of observation then we get mean এটা কাখৰ ছবিটোলৈ চোৱাচোন তাত এখন ৰিপোৰ্ট কাৰ্ড দিয়া আছে আৰু তাত সাবজেক্ট হৈ আছে যেনে ইংলিছৰ কাৰণে ডি দিয়া হৈছে ম্যাথছৰ কাৰণে সি দিয়া হৈছে হিষ্ট্ৰি কাৰণে ডি প্লাস জি ফেডাৰেল ফিজিক্যাল এডুকেশ্যনৰ কাৰণে বি দিয়া হৈছে এতিয়া এই গ্ৰেডবোৰ আমি তুলনা কৰি চাব পাৰোঁ গতিকে ইয়াত দেখা গ'ল যে ফিজিক্যাল এডুকেশ্যনত ছাত্ৰ বা ছাত্ৰীজন বেলেগ বিষয়তকৈ অলপ উন্নত গতিকে যেতিয়া আমি ৰিপোৰ্ট কাৰ্ড বনোৱা হয় আমাৰ তেতিয়া আমি মধ্যমানৰ সহায় লোৱা হয় এতিয়া বেলেগ এটা উদাহৰণ চোৱা যাওক দেখাই গৈছে 6 ফুট ওখ মানুহ এজন নদী এখন পাৰ হ'বলৈ ৰৈ আছে নদীখনৰ গভীৰতাটো হ'ল এভাৰেজ 5 ফুট গতিকে মানুহজনে ভাবিলে যে মই নদীখন সহজে পাৰ কৰিব পাৰিম সেই কাৰণে মানুহজনে নদীখন পাৰ হ'বলৈ চেষ্টা কৰিলে কিন্তু পাৰ হ'বলৈ লওঁতে মানুহজন পানীত ডুব যাব কাৰণ নদীখনৰ গভীৰতা বিভিন্ন ঠাইত বেলেগ বেলেগ এতিয়া ইয়াত দেখিছা এই ঠাইত গভীৰতা আছে 5 ফুট এই ঠাইত আছে 8 ফুট গতিকে মানুহজনে যেতিয়া নদীখন পাৰ হৈ যেতিয়া 8 ফুট গভীৰতা পাবগৈ তেতিয়া তেওঁ ডুবি যাব সেই কাৰণে সকলো ক্ষেত্ৰতে মধ্যমানে আমাক মোটামুটি ৰিজাল্ট এটাহে দিব পাৰে গতিকে তেনে ক্ষেত্ৰত আমি
মিনৰ সহায় ল'ব নোৱাৰোঁ গতিকে তেনেকুৱা কিছুমান ক্ষেত্ৰত আমি মিডিয়ান বা মুডৰ সহায় ল'ব লগা হয় মধ্যমা কোনো তথ্যক ঊৰ্ধ্বক্ৰম বা অৰ্ধক্ৰমত সজোৱাৰ পাছত ইয়াৰ মধ্যত অৱস্থিত সাংখ্যিক ৰাশিটোৱে হৈছে মধ্যমা মিডিয়ান ইজ দ্য মিডল মোষ্ট ভ্যালু in a data set after arranging the values in ascending or descending order of magnitude. It is a good measure of the average when the data includes exceptionally high or low value because these have little influence on the outcome. Eta kakhot dia example lo swasun yat number of observation dia ase 7 গতিকে 7 টো হৈছে আমাৰ অযুগ্ম সংখ্যা আৰু এনে ক্ষেত্ৰত আমাৰ যেটো সংখ্যা মাজত অৱস্থিত হেতু হৈছে আমাৰ মধ্যমা গতিকে ইয়াত আমাৰ এই 6 নম্বৰটো মাজত আছে 6 ৰ আগফালে তিনটা সংখ্যা আছে আৰু পাছফালে তিনটা সংখ্যা আছে গতিকে আমাৰ 6 টো হৈছে ইয়াৰ কাৰণে আমাৰ মধ্যমা এটা এই সেকেন্ড এক্সাম্পল টো চোৱাচোন ইয়াত আমাৰ নাম্বাৰ অফ অবজাৰভেশন মানে তথ্য সংখ্যা আছে ইয়াত 8 যেটো আমাৰ যুগ্ম সংখ্যা এনে ক্ষেত্ৰত আমি দুটা সংখ্যাক মধ্যমা হিচাপে পাৰো গতিকে এই এক্সাম্পল আমাৰ 4 আৰু 5 এই দুটা সংখ্যা মাজত অৱস্থিত হৈছে কিন্তু আমি 4 আৰু 5ক একেলগে ল'ব নোৱাৰো সেই কাৰণে আমি এই দুটা সংখ্যাৰ এভাৰেজটো উলিয়াইছো গতিকে এভাৰেজটো উলিয়াই আমি কি পালো 4.5 গতিকে এই ক্ষেত্ৰত আমাৰ মিডিয়ানটো হৈছে 4.5 now mode is the value of the variable that occurs maximum times in a data set কোনো তথ্য ৰাখিৰ বাবে বহুলক হৈছে ৰাখি সমষ্টিত আটাইতকৈ বেছি বাৰ পোৱা ৰাখি ধৰিলোৱা মানুহ এজনে জোতাৰ দোকান এখন খুলিব লৈছে এতিয়া প্ৰশ্নটো হ'ল তেওঁ কিমান সাইজৰ জোতা থলে বিক্ৰী হ'ব কাৰণ প্ৰত্যেকৰে জোতাৰ সাইজ বেলেগ বেলেগ এই ক্ষেত্ৰত দোকানীজনক মিন বা মিডিয়ানে হেল্প কৰিব নোৱাৰিব তাৰ বাবে তেওঁ মুডৰ সহায় ল'ব লাগিব এটা কাখৰ ছবিখন চোৱাচোন তাত কি দিয়া আছে এজোৰ লেডিজ জোতা দিয়া আছে গতিকে কিছুমানে 6 নম্বৰ জোতা পিনে কিছুমানে 7 নম্বৰ জোতা পিনে কিছুমানে 8 নম্বৰ জোতা পিনে আৰু কিছুমানে 9 নম্বৰ জোতা পিনে কিন্তু তাৰ ভিতৰত তুমি কি দেখিলা তুমি দেখিলা যে 8 নম্বৰৰ জোতা পিন্ধা মানুহৰ সংখ্যা অধিক গতিকে এই ক্ষেত্ৰত হেতু এৰিয়াত মানে হেতু এলেকাত যিখন জোতাৰ দোকান থাকিব সেই দোকানীজনে 8 নম্বৰৰ জোতাবোৰ বেছিকৈ আনিব লাগিব so these are the basic concepts of mean median and mode based on the NCERT syllabus. These measures of averages have their own merits, demerits, and hence their uses based on the condition, requirement, type, characteristics of the data sets. Here in the entire session, I am speaking about data and data set. So let me clear you what is data and data set. It is a big question. So data is an information which reflects the reality. It may be numerical, categorical, and ordinal. In the next segment of my tutorial class, I am trying to establishing a communication of mean, median, and mode with data set. Here we are applying two methods. The first one is traditional, and in the second method we are applying the frequency distribution. To know more about the frequency distribution, go through my previous tutorial link in the description below. So let's move to my computer screen for the calculation of mean, median, and mode. Now I am going to discuss how to calculate mean, median, and mode for ungrouped data. Now look at this example. 9 জন মানুহে দিনটোত কিমান সময় টিভি চাই তাৰ তথ্য তলত দিয়া হ'ল এতিয়া আমাৰ এই তথ্যখিনি ঘণ্টাত দিয়া হৈছে গতিকে ফাৰ্স্ট স্টেপটো আমি তথ্যখিনি সৰুৰ পৰা ডাঙৰলৈ ক্ৰমান্বয়ে সজালো তাৰ পাছত তাৰ মিন উলিয়ালো গতিকে ইয়াত আমি মিন পালো 2.4 মধ্যমান উলিয়াবলৈ বেলেগ এটা মেথড ইয়াত দিয়া হৈছে এইটো মেথডত মই কি কৰিলো প্ৰথমতে আনগ্ৰুপ ফ্ৰিকুৱেন্সি ডিস্ট্ৰিবিউচন টেবুল এখন বনালো টেবুলৰ প্ৰথম কলমটো x বুজাইছে x টো হৈছে আমাৰ টিভি চোৱাৰ সময়
আকৌ সেকেন্ড কলমটোত আছে ফ্ৰিকুৱেন্সি মানে বাৰংবাৰতা গতিকে ইয়াৰ F টোৱে বুজাইছে নাম্বাৰ অফ পাৰ্সন মানে মানুহৰ সংখ্যা আকৌ থাৰ্ড কলমটো হৈছে X আৰু F ৰ যেটো পূৰণফল হেতু আৰু সামেশন F টোৱে আমাৰ বুজাইছে total number of persons ইয়াৰ total number of person আছে আমাৰ 9 গতিকে তাৰ কাৰণে আমি এইটো ফৰ্মুলা ইউজ কৰিলো mean is equal to summation fx by summation f এটা আমি summation fx পালো 22 summation f পালো 9 গতিকে ইয়াত আমাৰ mean আগৰ নিচিনাকৈ 2.4 ওলাইছে মধ্যমা উলিয়াবলৈ একেটা এক্সাম্পল কে লোৱা হৈছে ইয়াতো প্ৰথম ষ্টেপত মই এৰিয়া উলিয়াই লৈছো মানে ডাটাখিনি ascending orderত লিখি লোৱা হৈছে এটা ফাৰ্স্ট এক্সাম্পলটো সোয়া ইয়াত আমাৰ নাম্বাৰ অফ অবজাৰভেশন আছে 9 মানে যেটো আমাৰ odd নাম্বাৰ এনেকা ক্ষেত্ৰত যেটো আমাৰ the middle most value মানে মাজৰ সংখ্যাটো ইয়াত মাজৰ সংখ্যাটো কি আছে 2 গতিকে 2 টোৱে আমাৰ মধ্যমা হৈছে মানে ইয়াত দেখা গৈছে যে 2 আগত 4টা ভ্যালু আছে আৰু 2 পাছত 4টা ভ্যালু আছে গতিকে এই ক্ষেত্ৰত আমাৰ 2 টো হৈছে মধ্যমা Next, how to calculate median in case of even number of data. তাৰ কাৰণে মই আগৰ ডাটাখিনি লগত নতুনকৈ এটা ডাটা 5 সংযোগ কৰিলো তাৰ পিছত মই ফাৰ্স্ট ষ্টেপত আগৰ নিচিনাকৈ ডাটাখিনি ক্ৰমান্বয়ে সৰুৰ পৰা ডাঙৰলৈ সজালো গতিকে এতিয়া ইয়াত দেখা গ'ল যে সজোৱাৰ পিছত আমাৰ মিডল মোষ্ট ভ্যালু আমি ইয়াত দুটা পালো যেটো হৈছে 2 আৰু 3 গতিকে এই দুটা ভিতৰত আমি কি কৰিলো এই দুটা সংখ্যাক আমি গড় উলিয়ালো গতিকে গড় উলা পাছত আমি এটা মান পালো যেটো হৈছে 2.5 গতিকে এই ক্ষেত্ৰত আমাৰ 2.5 টো হৈছে আমাৰ মধ্যমা There is also another method for calculating median for ungrouped data গতিকে ইয়াৰ কাৰণে মই প্ৰথমতে ডাটাখিনি পা এৰে বনালো তাৰ পিছত মই এখন ungrouped frequency table বনালো এই টেবুলখনৰ ফাৰ্স্ট কলমটো যেটো হৈছে x তাত আমাৰ টিভি চোৱাৰ সময় দিয়া আছে আকৌ সেকেন্ড কলমটোত আছে frequency মানে ইয়াত number of person মানুহৰ সংখ্যা দিয়া আছে আকৌ থাৰ্ড কলমটো কয় cumulative frequency মানে সঞ্চয় বাংপৰটা উলিওৱা হৈছে গতিকে ইয়াত দেখা গ'ল যে cumulative frequency just greater than n by 2 is 4.5 and which is 5 so the corresponding value of x that is 2 is the median for the data set এতিয়া বহুলক উলিয়াবলৈ আমাৰ একটা এক্সাম্পল কে লোৱা হৈছে ইয়াতো ফাৰ্স্ট ষ্টেপত মই তথ্যখিনি ক্ৰমান্বয়ে সৰুৰ পৰা ডাঙৰলৈ সজোৱা হ'ল সজোৱাৰ পিছত মই এখন ফ্ৰিকুৱেন্সি ডিস্ট্ৰিবিউশন টেবল বনোৱা হ'ল আৰু টেবলখনৰ ফাৰ্স্ট কলমটো যেটো দিয়া আছে x এ টিভি চোৱা সময় বুজাইছে আৰু সেকেন্ড কলমটোৱে মানুহৰ সংখ্যা বুজাইছে আৰু ইয়াৰ ক্যাপিটেল N টোৱে মুঠ মানুহৰ সংখ্যা বুজাইছে যেটো হৈছে 9 গতিকে টেবলখনত দেখা গৈছে যে 1 replicates 2 times 2 replicates 3 times again 3 replicates 2 times and 4 replicates 2 times গতিকে ইয়াত বহুলক হৈছে 2 that means mode is 2 because comparison to others this value replicates maximum times that means average time of watching TV is 2 hours গতিকে উদাহৰণৰ পৰা দেখা গ'ল যে মধ্যমান 2.4 যাৰ approximate value to 2 মধ্যমা 2 বহুলক 2 গতিকে মধ্যমান মধ্যমা আৰু বহুলক এই তিনিটাৰে মান প্ৰায় একে and it occupies the central position in such a way that 50% of data are bigger and 50% of data are smaller than the set value. So from the above example, it is observed that the three measures of average gives a single value that describes the way in such a group of data cluster around the central value. It is a way to describe the center of a data set. Therefore, these three measures are called measures of central tendency. So, central tendency means the tendency for the values of a random variable to cluster around its mean, median, and mode. Till now, we have discussed about mean, median, and mode, and also set an example for ungrouped data.
These measures of average are known as the measure of central tendency because it works as a representative for a set of data, and generally it occupies the central position in such a way that some observations are bigger and some observations are smaller than the central value. So this measure of average is called measure of central tendency. In the next part of this video, we are calculating mean, median and mode for the grouped frequency distribution. So till now, have a good day, take care and bye bye.